এইটো বেটাৰী নমস্কাৰ বন্ধু বান্ধৱীসকল মই আজি এটা বিশেষ ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাবৰ কাৰণে এটা বহুত ইণ্টাৰেষ্টিং বিষয় আপোনালোকলৈ লৈ আহিছোঁ আপোনালোকে ভাবকচোন কেতিয়াবা আপোনালোক আপোনাৰ স্কুটিখন লৈ বা আপোনাৰ গাড়ীখন লৈ আপুনি ৰাস্তাত গৈ আছে আৰু হঠাতে আপোনাৰ পেট্ৰল বা ডিজেল নাইকিয়া হৈ গ'ল আৰু আপুনি য'ত পেট্ৰল বা ডিজেল নাইকিয়া হৈছে সেই ঠাইত হয়তো কোনো ধৰণৰ ৰিফিলিং কৰিব পৰাকৈ কোনো ডিপো নাই বা পেট্ৰল ডিপো নাই বা ডিজেল ডিপো নাই তেতিয়া আপুনি কি কৰিব হয়তো আপুনি গাড়ীখন তাতে এৰিব লাগিব নহয় আপুনি এটা টেমা লৈ পেলাই বা বটল লৈ পেলাই আপুনি পেট্ৰল আনিবলৈ যাব লাগিব কিন্তু তাৰ ওলোটাকৈ চিন্তা কৰকচোন যদি আপোনাৰ গাড়ীখন এনেকুৱা হয় যে আপোনাৰ গাড়ীখন পেট্ৰলতো চলে আৰু বেটেৰীটো চলে আপোনাৰ য'ত পেট্ৰল শেষ হ'ল আপুনি সেই ঠাইৰ পৰা পেট্ৰল দিবলৈকে আপুনি যদি বেটেৰী গাড়ীখন চলাই যাব পাৰে তেতিয়া কেনেকুৱা হ'ব কথাটো নিশ্চয় এই কনচেপ্টটো একেবাৰে নতুন নহয় যিহেতু বৰ্তমান হাইব্ৰিড কাৰসমূহ আহিছে হাইব্ৰিড কাৰসমূহ এনেকুৱা যে বেটেৰীটো চলে আৰু পেট্ৰলতো চলে বৰ্তমান যোৰহাটত এনেকুৱা এখন স্কুটি অলপ দিন আগতে মোৰ চকুত পৰিছিলে যিখন স্কুটি হাইব্ৰিড আৰু যোনটো ইঞ্জিন থাকে ইঞ্জিনো আছে হাইব্ৰিডো হয় মানে হাইব্ৰিড স্কুটাৰলৈ তেওঁলোকে কনভাৰ্ট কৰি দিছে আৰু আজি এই ভিডিঅ'টোত মই আপোনালোকৰ সেই স্কুটিখনৰ বিষয়ে বা সেই স্কুটাৰখনৰ বিষয়ে যিমান দূৰ সম্ভৱ সহজভাৱে বুজাবলৈ আহি উপস্থিত হৈছোঁ এঘৰ ব্যক্তিৰ ঘৰত আৰু তেখেতলোকৰ লগত আপোনালোকক খুব সোনকালে চিনাকি কৰাই দি আছোঁ আৰু গাড়ীখনৰ স্কুটাৰখনৰ বিষয়ে ডিটেইলছ আপোনালোকক জনাই আছোঁ ঠিক আছে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব আমাৰ লগত আছে উদ্দীপ কাশ্যপ দাই এই স্কুটাৰখনৰ বিষয়ে স্কুটাৰখনত কি আছে বা তেওঁ কেনেকৈ ডেভেলপ কৰিছিলে সেই গোটেই প্ৰচেছখিনি তেওঁ আমাক জনাব আপোনাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ থেংক ইউ দাদা প্ৰথমতে আপোনাৰ পৰিচয়টো দিবচোন আপুনি বৰ্তমান ক'ত কি কৰি আছে মোৰ নাম ডক্টৰ উদ্দীপ কাশ্যপ মই মেকানিকেল ইঞ্জিনিয়াৰ হয় আৰু মই ফ্লুইড এণ্ড হিট ট্ৰান্সফাৰত মই বেচিকেলি মই ৰিচাৰ্চ কৰোঁ আৰু কাৰেণ্টলি মই বয়িং ইণ্ডিয়াত চাকৰি কৰি আছোঁ আৰু এইটো মই কাইণ্ড অফ মানে এজ এ হবি মই পাৰ্চিউ কৰিছোঁ চ' আপোনালোকে দেখা পাব আজি আমি কেনেকৈ এখন নৰ্মেল এক্টিভা এখন আমি হাইব্ৰিড কনভাৰ্ট কৰিছোঁ য'ত মানে আপুনি আপোনাৰ যে এটা ছুইচ থাকিব য'ত আপুনি আইদাৰ পেট্ৰল মোড নহ'লে ই ভি মোডত মানে ছুইচ কৰিব পাৰে ই ভি বেকআপ আপোনাৰ 50 কিলোমিটাৰ্ছ হয় বিয়ণ্ড 50 কিলোমিটাৰ্ছ যদি আপুনি আৰু যাব লাগে তেতিয়াহ'লে আপুনি ছুইচ কৰি পেলাই পেট্ৰলত চেঞ্জ কৰি ল'ব পাৰে এণ্ড তাৰপিছত ঘৰ আহি পেলাই আপুনি আকৌ চাৰ্জ কৰি ল'ব পাৰে চ' ইয়াতে কি হয় কি যোনটো নৰ্মেল ই ভিত যোনটো প্ৰব্লেম হয় য'ত মানে ৰেঞ্জ এণ্ডিউৰেঞ্চ যোনটো প্ৰব্লেম এটা আছে য'ত মানে চাৰ্জ শেষ হৈ গ'লে আমি কি কৰিম ৰাস্তাত ৰখিবলগীয়া হয় চ' সেই প্ৰব্লেমটো ইয়াতে ফেচ নহয় চ' ইয়াতে যিহেতু ই ভিৰ লগত আমাৰ পেট্ৰল ইঞ্জিনটো একেলগে লগোৱা আছে ইনলাইন চ' আমাৰ মানে দুটা মোড আমি পাওঁ ইয়াতে আপোনালোকে কনফিউজ নকৰিব বিটুইন হাইব্ৰিড কাৰণ আপোনালোকে মাৰ্কেটত ইয়াত দেখি আছে কিছুমান হাইব্ৰিড ভেহিকলছ আহি আছে চ' মাৰ্কেটত যোনটো হাইব্ৰিড ভেহিকল আহিছে সেইটোত আপোনাৰ মানে দুইটা মোড একেলগে কাম কৰিব পাৰে বা কি হয় যোনটো হোণ্ডাৰ যে নতুনকৈ গাড়ী আহিছে হাইব্ৰিড তাতে কি হয় আপোনাৰ পেট্ৰল ইঞ্জিনৰ পৰা ডাইৰেক্ট চাৰ্জ হয় বেটাৰীটো আৰু তেনেকৈ কি হয় আপোনালোকৰ মাইলেজটো বাঢ়ে কিন্তু ইয়াতে আমি টেকন'লজি বহুত চিম্পল ৰাখিছোঁ কনচেপ্টটো আমি গুৱাহাটীত ডেভেলপ কৰিছোঁ একচুৱেলি উইথ দ্য হেল্প অফ আছাম ষ্টাৰ্টআপ ফাইনেন্সিয়েলি আমি একো হেল্প পোৱা নাই আমি যিমানখিনি ডেভেলপ কৰিছোঁ আমি বুটষ্ট্ৰেপ কৰিছোঁ আৰু এইটো ফাৰ্ষ্ট ভেহিকল হয় ইন দ্য এণ্টায়াৰ নৰ্থ ইষ্ট
আৰু ইয়াৰে আমি আগৰ প্ৰটোটাইপ বনাইছোঁ বেংগলোৰত। আপুনি চাব পাৰে, এতিয়া মই যদি দেখাওঁ ইয়াতে, আপুনি যে চাব চকাটোৰ লগত মটৰটো লগা আছে। চ' আৰু ইফালে যদি মই দেখাওঁ, এই চাইডে যদি চাই আপোনাৰ ইঞ্জিনৰ গিয়াৰ বক্সটো দেখিব। চ' চকাটোত মানে দুইফালৰ পৰা দুটা ছিষ্টেমে লগা আছে। চ' আপুনি যদি আগলৈ আহে, ইয়াতে চাব পাৰে এইটো আমাৰ ছুইচ হয়। চ' জাষ্ট বাই অপাৰেটিং দিছ ছুইচ আমি মানে EV মোড আৰু পেট্ৰল মোডত আমি চেঞ্জ কৰিব পাৰোঁ ভেহিকেলটো। চ' বেটাৰীটো আপোনাৰ ইয়াতে আছে, এইটো বেটাৰী। ৰেঞ্জ আপোনাৰ 50 কিলোমিটাৰ্ছ এপ্ৰক্সিমেটলি পাই যায়। চাৰ্জ দিবৰ কাৰণে আপোনাৰ 2.5 ঘণ্টামান লাগে। বাট ইয়াতে ফাষ্ট চাৰ্জিঙো কেপেবিলিটিও আছে। বাট আমি এতিয়া বৰ্তমান লিমিট কৰি থোৱা আছে আমাৰ বস্তুটো ফৰ লং লাষ্টিং অফ দ্য বেটাৰী। একৰ্ডিং টু গভৰ্ণমেণ্ট নৰ্মছ এতিয়ালৈকে তেনেকুৱা একো অহা নাই আমাৰ মানে ধৰক কনভাৰ্ট কৰাৰ কাৰণে। কিন্তু যদি কোনোবাই যদি মানে বিচাৰে কি যে এনেকুৱাকৈ কনভাৰ্ট কৰিব, নিশ্চয় আমাক কণ্টেক্ট কৰিলে হ'ব। কণ্টেক্ট কৰিলে আমি নিশ্চয় হেল্প কৰিম কনভাৰ্ট কৰিব। নহ'লে আপোনালোকে আছাম ষ্টাৰ্টআপতো কণ্টেক্ট কৰিব পাৰে। আছাম ষ্টাৰ্টআপত কণ্টেক্ট কৰি কৰে তেতিয়াহ'লে আছাম ষ্টাৰ্টআপে দে উইল লিংক ইউ টু আছ। এইখন স্কুটাৰ বেচিকেলি CM আমাৰ CM অসমৰ CMও নিজে আহি চাই গৈছে ইন আছাম ষ্টাৰ্টআপ। তেওঁৰ টুইটাৰ হেণ্ডেলতো আপুনি পাই যাব স্কুটাৰখনৰ বিষয়ে। এখন বনাবলৈ এৰাউণ্ড স্কুটাৰখনো মই একচুৱেলি ছেকেণ্ড হেণ্ড লৈছোঁ। আৰু বাকী কনভাৰ্চন কিটটোত মই গোটেই কনভাৰ্ট কৰিবৰ কাৰণে এৰাউণ্ড 30,000 মান খৰচ হৈছে। বেটাৰীটো এক্সট্ৰা লিথিয়াম আয়ন বেটাৰী হয়। বাট আপোনালোকে মানে এইটো চইচ থাকে, আপুনি কেনেকুৱা ধৰণৰ কি বেটাৰী বা কিমান ৰেঞ্জৰ বেটাৰী আপুনি লগাব বিচাৰে। মই যিহেতু আজিকালি বহুত মানে লিথিয়াম আয়ন বেটাৰীৰ লগত বহুত ইনচিডেণ্ট হৈছে, চ' মই লিথিয়াম ফেৰাইট ফছফেটটো মই বেছি মানে ছাজেষ্ট কৰিম মানুহক যাবৰ কাৰণে। বিকজ লিথিয়াম ফেৰাইট ফছফেটত যিহেতু আমি কোবল্টৰ জেগাত আমি আইৰণ ইউজ কৰোঁ, চ' ইট ইজ মোৰ ষ্টেবল আৰু মানে জুই জেগাত মানে এইটো মানে বাধা দিব। চ' এতিয়া ছাপ'জ মই পেট্ৰলত ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। এতিয়া মই ছাপ'জ মই ইলেক্ট্ৰিকত কনভাৰ্ট কৰিব লাগে, মই অন কৰিম, এইটো ছুইচটো অন কৰিম। বৰ্তমান EV মোডত আছে এইটো। আচ্ছা, টোটেলি নইজ নাই না? টোটেলি নইজ ফ্ৰী। আৰু আপুনি দেখিছে ধুনীয়াকৈ দুজন মানুহ লৈ যাব পাৰে। টপ স্পীড কিমানমান আপুনি লাষ্ট ৰাইডিঙত পাইছে? এইটো 50 মান আৰামছে আহি যাব। 50 মান টপ স্পীড আহি যায়। এতিয়া ছাপ'জ মই পেট্ৰলত ছুইচ কৰিব লাগে, মই EV বাটনটো বন্ধ কৰি দিম। ঠিক আছে, অন কৰিম, চেল্ফ মাৰিম। আয়নৰ মানে আমাৰ লেড এচিড বেটাৰীৰ নিচিনা মানে আমাৰ লিনিয়াৰ নহয় যোনটো চাৰ্জ প্ৰফাইল বা ডিছচাৰ্জ প্ৰফাইলটো। তাৰ কাৰণে মানে অলপমান মানে হাই এণ্ড মানে আমাক মানে ইকুইপমেণ্ট লাগে যোনটো কষ্টলি হয়। আৰু মই মানে কি বিচাৰিছোঁ কি যে মানে মিছায়ো মানে বস্তুটো কষ্টলি কৰি লাভ নাই, বা মানে যোনটো মানে এফৰ্ডেবল বস্তু হয় সেইটো বনাব বিচাৰিছোঁ। চ'
এখন দেখিছে এতিয়া পেট্ৰলতো চলে, আমি পেট্ৰলতো চলি আহিলোঁ আৰু এতিয়া বেটেৰীটো এবাৰ চলাই দেখালে দাদাই। খুব ধুনীয়া কনচেপ্ট আচলতে, অসমৰ কাৰণে একেবাৰে নতুন। আৰু আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ট্ৰাই কৰিব পাৰে এনেকুৱা এখন স্কুটি ডেভেলপ কৰি ল'বলৈ। আপোনাৰ যদি পুৰণা স্কুটিখন এনেকুৱা EV আৰু পেট্ৰলত চলা ডেভেলপ কৰিব বিচাৰে, এতিয়া দাদাই চলাইছে EV মোডত। EV মোডত ডাবল উঠিলেও কথা নাই, ছিংগল উঠিলেও কথা নাই। মই দাদাৰ লগত এবাৰ উঠিছিলোঁ, মেডত আহিছে। বন্ধুসকল, এইখনেই আছিলে স্কুটাৰ। মই এবাৰ চলাই চালোঁ, খুব ভাল লাগিলে স্কুটাৰখন চলাই। আৰু আপোনালোকে মই ভাবোঁ ভিডিঅ'টো চাই খুবেই ভাল পাইছে। আৰু স্কুটাৰখনৰ সন্দৰ্ভত আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে তেতিয়াহ'লে কমেণ্টত দি দিব, আৰু যিমান দূৰ সম্ভৱ মই প্ৰশ্নৰ উত্তৰখিনি দিবলৈ চেষ্টা কৰিম। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা, আপোনালোকক যদি এনেকুৱা এখন স্কুটাৰ লাগে বা আপোনাৰ যোনখন ঘৰত থকা স্কুটাৰ যদি আপোনালোকে হাইব্ৰিড মানে কনভাৰ্ট কৰিব বিচাৰে, তেতিয়াহ'লে এই দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব। দাদাৰ কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যনত যদি সম্ভৱ হয় মই দি দিম। আজিলৈ আহিছোঁ, ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই কিবা এটা বিশেষ তথ্য আজি জানিব পাৰিলে। আৰু এইখন উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন হাইব্ৰিড স্কুটাৰ এতিয়ালৈকে নিৰ্মিত। গতিকে এইখন চলাবলৈ পাই মোৰ খুব ভাল লাগিছে, সৌভাগ্য যে মই আজি এনেকুৱা এখন স্কুটাৰ চলাবলৈ পাইছোঁ। আৰু আপোনালোকক জনাই থওঁ, এই স্কুটাৰখন আছে বৰ্তমান যোৰহাটত, আৰু এইখন ডেভেলপ আমাৰ যোৰহাটবাসীৰ বাবেও এইটো এটা খুব গৌৰৱৰ কথা। বাকী যিয়ে নহওক, ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যোৰহাটৰ এই গৌৰৱ নিশ্চয় এবাৰ শ্বেয়াৰ কৰিব।